আসামের সিভিল ইঞ্জিনিয়ারিং গভস অফ প্রিপারেশন নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম চিভিল ইঞ্জিনিয়াৰিঙৰ জুনিয়ৰ ইঞ্জিনিয়াৰ এ পি এছ চিৰ আণ্ডাৰত কণ্ডাক্ট হোৱা পেপাৰখন, যিখন ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আছিল। চ' ফৰেষ্ট ডিপাৰ্টমেণ্টৰ 2012 অনুষ্ঠিত হোৱা জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ পেপাৰখন আমি ডিছকাছ কৰিম। এতিয়ালৈকে আপোনালোকে যদি মোৰ চেনেলটো চোৱা নাই, দেন প্লিজ আপোনালোকে প্লে লিষ্টত গৈ বিভিন্ন ধৰণৰ এ পি এছ চিৰ টেকনিকেল লাইনৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে চাব পাৰে। যদি আপোনালোকে বিচাৰে কি এ পি এছ চিৰ বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰবোৰ পি ডি এফ ফাইলত লাগে, দেন প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আজি আমি ডিছকাছ কৰিম ফিচাৰী ডিপাৰ্টমেণ্টৰ কুৱেশ্যন পেপাৰ। চ' যিহেতু ফিচাৰীৰ ভেকেঞ্চি এ পি এছ চিত আহিছে, চ' আপোনালোকৰ এই পেপাৰখন বহুতখিনি হেল্পফুল হ'ব। চ' যদি আপোনালোকক এনেধৰণৰ ভিডিঅ'ছ আৰু লাগে, দেন প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আজি মই চিভিল ইঞ্জিনিয়াৰিঙৰ যিটো ফিচাৰী ডিপাৰ্টমেণ্টৰ কুৱেশ্যন পেপাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ, তাৰ 20 কুৱেশ্যন ডিছকাছ কৰিম। তাৰপিছত মই নেক্সট পাৰ্টত বাকী থকা 20 কুৱেশ্যন, দেন 20 কুৱেশ্যন এনেকৈ মই ভিডিঅ'জবিলাক আপলোড দিম। চ' আপোনালোকে ৰেগুলাৰলি মোৰ চেনেলটো ভিজিট কৰিব। চ' এতিয়া আমি আৰম্ভ কৰিছোঁ কুৱেশ্যন নম্বৰ 1ৰ পৰা। কুৱেশ্যন নম্বৰত আমাক 1ক সুধিছে মাৰ্বল কেমিকেলি। যদি আমাক অকল সোধে কি মাৰ্বল ইজ নোন এজ, মাৰ্বলক আমি মেটামৰফিক ৰক বুলি কওঁ, বাট যদি আমাক এটা টাৰ্ম লগাই দিয়ে, দ্য টাৰ্ম ইজ কেমিকেলি। অ'কে, যদি কেমিকেলি, ইয়াৰ যদি কেমিকেলি মানে কেমেষ্ট্ৰিটো সোধে মাৰ্বলৰ কি মাৰ্বলত কি থাকে, দেন আমি যাব লাগিব কেলচিয়াছ, বিকজ ইট কনচিষ্ট অফ কেলচিয়াছ। অ'কে, কেলচিয়াছ ৰক। অ'কে, চ' কেমিকেলি মাৰ্বল ইজ নোন এজ কেলচিয়াছ ৰক। দেন কোৱাৰ্টাইট, কোৱাৰ্টাইট ৰকটো কি হয়, কোৱাৰ্টাইট ইজ এ চিলিচিয়াছ ৰক, মনত ৰাখিব, চিলিকান চিলিচিয়াছ পোৱা যায়। অ'কে, নেক্সট আমাক সুধিছে চেনিষ্টন। চেনিষ্টনটো আমি সকলোৱে জানো লেয়াৰ বাই লেয়াৰ ডিপ'জিট হৈ চেনিষ্টন হয়, দেট ইজ এ চেডিমেণ্টৰী ৰক। ব্লেক মাৰ্বল ইজ জেনেৰেলি ফাউণ্ড ইন দি দ্য ডিষ্ট্ৰিক্ট অফ, মনত ৰাখিব, যোধপুৰ নামৰ যিটো এৰিয়া হয় সেই এৰিয়াটোত ব্লেক মাৰ্বল পোৱা যায়। আমি চাই লওক ব্লেক মাৰ্বলটোনো কেনেকুৱা হয়, সেয়া চাই লওক। দিজ আৰ নোন এজ ব্লেক মাৰ্বলছ। অ'কে, চ' আমি ইয়াতে বিভিন্ন টাইপৰ মাৰ্বল পাওঁ, স্পেচিয়েলি দিছ ইজ এ ব্লেক মাৰ্বলছ, চি দিজ আৰ দ্য ব্লেক মাৰ্বলছ। অ'কে, নেক্সট আমাক সুধিছে গুড কোৱালিটি অফ ষ্টনছ। ষ্টনছৰ কোৱালিটিটো আমি চেক কৰিবলৈ কি কৰিব লাগিব, এইটো ডিউৰেবল হ'বই লাগিব, বি ফ্ৰী ফ্ৰম ক্লে, ক্লেৰ পৰা ফ্ৰী হ'বই লাগিব, ৰেজিষ্টেন্স অফ দ্য এচিড, এচিডৰ লগত কোনো ধৰণৰ একশ্যন ক্ৰিয়েট কৰিব নালাগিব। যদি চ' আমাৰ কুৱেশ্যন ফাইভৰ অপশ্যনটো অল অফ দাইব। নেক্সট আমাৰ হৈছে ফৰ 1 কিউবিক মিটাৰ অফ ব্ৰিক মেচিনেৰী নাম্বাৰ অফ ব্ৰিক্স ৰিকুৱাৰ্ড। চ' 1 কিউবিক মিটাৰত কিমান ব্ৰিক্স আমাক লাগিব, সেইটো সুধি আছে। নাম্বাৰ অফ ব্ৰিক্স বেচিকেলি আমি কেনেকৈ ফাইন কৰোঁ, ওপৰত থাকিব আমাৰ সেইটো আছে 1 মিটাৰ কিউব, আৰু তলত থাকিব আমাৰ ব্ৰিকৰ ডাইমেনশ্যন, দেট ইজ 20 × 10 × 10, আৰু এইটো আপোনাৰ চেণ্টিমিটাৰ কিউবত থাকে। অ'কে, যেতিয়া আমি প্ৰপাৰ ইউনিট কনভাৰ্ট কৰিম, দেন উই উইল গেট 500। অ'কে, নেক্সট আমাক সুধিছে ৰিফ্ৰেক্টৰী ব্ৰিক্স। ৰিফ্ৰেক্টৰী ব্ৰিক্সবিলাকে কি ৰেজিষ্ট কৰিবৰ কাৰণে বনোৱা হয়, আমি এতিয়া চাই লওঁ ৰিফ্ৰেক্টৰী ব্ৰিক্সৰ ইমেজটোনো কেনেকুৱা। চি, এইবিলাক হৈছে ৰিফ্ৰেক্টৰী ব্ৰিক্স। অ'কে, এইবিলাক হৈছে ৰিফ্ৰেক্টৰী ব্ৰিক্স। তাৰ মেইন ৰিজনটো হৈছে কি, আমাৰ চাপ'জ টেম্পেচাৰটো বহুত বেছি আছে, চাপ'জ বহুত ছামাৰ ছিজনত চাপ'জ কোনোবা এটা এৰিয়াৰ টেম্পেচাৰটো বহুত বেছি লৈ যায়, এৰাউণ্ড 40 to 50 ডিগ্ৰী চেণ্টিগ্ৰেড। ত' তেনেকুৱা অৱস্থাত থাৰ্মেল ৰেজিষ্টেঞ্চটো এপ্লাই কৰিবলৈ আমি অৰ্ডিনেৰী ব্ৰিক দি থাৰ্মেল ৰেজিষ্টেঞ্চটো প্ৰপাৰলি এপ্লাই কৰিব নোৱাৰোঁ। চ' সেইকাৰণে আমি কি কৰোঁ, ৰিফ্ৰেক্টৰী ব্ৰিক্স কৰোঁ, এইবিলাকে আমাৰ টেম্পেচাৰটো এবজৰ্ব কৰিব পাৰে। চ' ডেটছ ৱাই দে উইল হেভ এন হাই টেম্পেচাৰত ইহঁতি ৰেজিষ্ট কৰিব পৰাৰ ক্ষমতা থাকে। ডেটছ ৱাই দ্য আৱাৰ কাৰেক্ট এনচাৰ ইজ ৰিফ্ৰেক্টৰী ব্ৰিক্স ইজ ৰেজিষ্ট দ্য হাই টেম্পেচাৰ। অ'কে, দেন আহিছে আমাৰ পাগমিল, এটা টাৰ্ম আহিছে পাগমিল, বহুত ইম্পৰ্টেণ্ট হয়, লেটছ চি পাগমিল মানে কি হয়। অ'কে, পাগমিল অ'কে মনত ৰাখিব, পাগমিলটো কি হয়, চি দিছ ইজ এ
typical image of Park Mill. Okay, here you can see. And the main purpose of Park Mill to ki hoy? E ki koy? Yete apunar brick kisuman rakha jay. Okay. আর এই ব্রিকবিলাক কি করে ই টেম্পারিং করে উপর উপর ব্লোস দিয়ে ওকে ওকে টেম্পারিং করে ওকে উপর উপর ব্লোস দিয়ে পাগ মিলি যে মেশিন হুইজ ক্লে অর আদার মেটেরিয়ালস বেসিক্যালি ক্লে অর আদার মেটেরিয়ালস মিনস ব্রিক্স হবও পারে সিমেন্টকো কেতিয়াবা ই করে কি করে ইহতক মিক্সার করে মিক্সার করে কি করে টেম্পারিং করে ওকে So our correct answer to Kihobo Park Mill is an machines which used to tempering the brick art. Okay. Which used to tempering the brick art. Next among this is the black cotton soil is suitable for foundation because of its black cotton soil to our foundation or karne kyo suitable. Karan ইহঁতৰ এটা প্ৰপাৰ্টি আছে টু আণ্ডাৰ গ' ভলিউম চেঞ্জ দে হেভ চেঞ্জেছ দেয়াৰ ভলিউম ৱেন উই আৰ বেৰিং দ্য মইশ্চাৰ কণ্টেণ্ট মইশ্চাৰ কণ্টেণ্টটো আমি যিমানেই বঢ়াই দিম ডেট মিনচ ইট উইল চেঞ্জ দ্য ভলিউম ব্লেক কটন চইলত কি হয় মণ্ট মৰল লাইট মোৰ কেতিয়াবা সুধি দিয়ে ব্লেক কটন চইলত উই হেভ মণ্ট মৰল লাইট নামৰ এটা মিনাৰেল পোৱা যায় অ'কে মণ্ট মৰল লাইট আৰু সেই মিনাৰেলটোৰ কাৰণে কি হয় ব্লেক কটনৰ হাই সোয়েলিং ক্যাপাসিটি থাকে এজ ওয়েল এজ হাই সিনক্রিজ ক্যাপাসিটি থাকে সেইকাৰণে কি হয় সয়েলটো যেতিয়া ড্রাই কৰো ই বহুত সিনক্রিজ হৈ যায় আৰু সয়েলটো যেতিয়া আমি কি কৰো ওয়াটাৰ বা ময়েশ্চাৰ কন্টেন্ট দি দিওঁ তেতিয়া কি হয় ই বহুত বেছি এক্সপান্ড কৰিব খোজে অ'কে ডেট মিনচ ব্লেক কটন সয়েল আনসুইটেবল সেইকাৰণে হয় কিয়নো ই ময়েশ্চাৰ কন্টেন্টত ইয়াৰ ভলিউম চেঞ্জটো হয় নাম্বাৰ টেনত সুধিছে কুইন ক্লোজাৰটো আমি তেতিয়া প্লেচ কৰোঁ মনে রাখব কুইন ক্লোজার মানে কি কুইন ক্লোজার আমি ফটো তো আপনাদের দেখাচ্ছি এটা হচ্ছে ফুল ব্রিক আমি যদি তাক উইথ ওয়াইজ আমি যদি সেপারেট করে নিও দেন এটো আমার কি বলে কয় কুইন ক্লোজার হয় ওকে যদি আমি লংগিটুডিনালি ব্রিক টুক দুটা টুকরাত ভগাই দিও সো সেই টুকুৰাটোক এটা টুকুৰাক যদি আমি লওঁ দে সেই টুকুৰাটোক আমি কুইন ক্লোজাৰ বুলি কওঁ আৰু কুইন কোৱাৰ্টাৰ ক্লোজাৰটো হৈছে এনেকুৱা ক্লোজাৰ য'ত আমি উইথ ৱাইজো আমি হাফ কৰিছোঁ আৰু লেন্থ ৱাইজো আমি হাফ কৰিছোঁ তেতিয়া এইটো কুইন ক্লোজাৰ বুলি কয় তেওঁ সুধিছে কুইন ক্লোজাৰটো আমি ক'ত ইউজ কৰোঁ মনত ৰাখিব কুইন ক্লোজাৰটো হিডাৰ কোৰ্চৰ পিছত এই ফেজটো হৈছে হিডাৰ অ'কে এই হিডাৰ কোৰ্চটোৰ পিছত প্ৰথম ব্ৰিকটোৰ পিছত আমি কুইন ক্লোজাৰটো ইউজ কৰিলোঁ অ'কে প্ৰথম ব্ৰিকৰ পিছত আমি কুইন ক্লোজাৰ ইউজ কৰোঁ ডেট মিনচ ইন হিডাৰ ক্ৰছ নেক্সট টু দ্য ফাৰ্ষ্ট ব্ৰিক অ'কে ফাৰ্ষ্ট ব্ৰিকৰ পিছত আমি ইউজ কৰোঁ নেক্সট আমাক হৈছে দ্য টাৰ্ম ফৰ্ক মিনচ অ'কে ফৰ্কটো আমি জানোৱেই মোৰ আগৰ ভিডিঅ'কেইটাতো ডিছকাছ কৰা হৈছে ফ্ৰক মানে বেচিকেলি দিছ ইজ এ ব্ৰিক তাৰ যদি টপ পৰ্চনটো চাওঁ ইয়াতে এটা ডিপ্ৰেশ্যন থাকে ইয়াতে কি হয় কোম্পানীৰ নাম লিখা থাকে চাব এন এম এল সেই যিটো কোম্পানীৰ নাম লিখা পৰ্চন সেই পৰ্চনটোৱে হৈছে ফৰ্ক আৰু এইটো ডিপ্ৰেশ্যন তাৰ মেইন মটিভটো নহয় যে কোম্পানীৰ নাম লিখিবৰ কাৰণে ইউজ কৰা হয় বা কোম্পানীৰ মনোগ্ৰাম লিখিবলৈ ইউজ কৰা হয় দ্য মেইন মটিভ ইজ ডেট যাতে ব্ৰিক আৰু কংক্ৰিটৰ মাজৰ বণ্ডিংটো ষ্ট্ৰং হয় তাৰ মেইন পাৰ্পজতহে আমি ফৰ্কটো প্ৰভাইড কৰোঁ আৰু ইয়াতে অপশ্যনকেইটা যদি আপুনি চাই ফাৰ্ষ্ট অপশ্যন আছে এন এপাৰেটাছ টু লিফ্ট দ্য ষ্টন ষ্টনৰ লগত ফৰ্কৰ দামটো নাহে ইট ইজ এন ৰিলেটেড টু ব্ৰিক মেচিনাৰী এ ডিপ্ৰেশ্যন অন দ্য ব্ৰিক ইণ্ডিকেটিং দ্য মেনুফেকচাৰ অফ মনোগ্ৰাম য়েছ এইটো এটা ডিপ্ৰেশ্যন হয় য'ত আমি কোম্পানীৰ বা মেনুফেকচাৰৰ মনোগ্ৰামটো আমি লিখিব পাৰোঁ চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ ভাৰ্টিকেল জইন নহয় ব্ৰিক মেচিনেৰি বা চকিং ব্ৰিক ইন ৱাটাৰ বিফৰ প্লেচিং সেইটোও নহয় চ' ৱাটাৰত আমি যিটো দবাই থওঁ সেইটোকো আমি ফৰ্ক বুলি নকওঁ নেক্সট আমাক সুধিছে দ্য ষ্টোন হুইচ অফ ক্ৰাচিং ষ্ট্ৰেংথ ইজ মেক্সিমাম ক্ৰাচিং ষ্ট্ৰেংথ মানে যিটো বহুত টান হয় যিটো সহজে নাভাঙে আৰু সেইটো হৈছে গ্ৰেনাইট গ্ৰেনাইট ইজন ইজ এ ক্ৰাচিং ষ্ট্ৰেংথটো গ্ৰেনাইটৰ কি হয় চবতকৈ মেক্সিমাম হয় মনত ৰাখিব অ'কে দেন আমাক সুধিছে এটা কাম নগিং নগিং ইজ এ অফ এ কমন ওডেন পাৰ্টিশ্যন ইজ চ' নগিং কোনটো হয় ওডেন পাৰ্টিশ্যনত আমি চাই লওঁ আহক ইমেজত এইটো আমাৰ এটা ইমেজ হয় ইয়াতে ডোৰ হেড আছে এইটো হেড প্লেট আছে এইটো ষ্টাৰ্ট হয় ইয়াত ডোৰ কেচিং আছে ইনেট ষ্টাৰ্ট হয় প্লাষ্টাৰ বোৰ্ড আছে এইটো হৈছে নগিং নগিং ইজ এ
হৰাইজেণ্টেল মেম্বাৰ্ছ অ'কে আৰু এইটো কি হয় ইণ্টাৰমিডিয়েট হৰাইজেণ্টেল এই দুটা প্লাইবৰ্ড আছে আমি তাৰ মাজত যিটো হৰাইজেণ্টেল মেম্বাৰ প্ৰভাইড কৰিছোঁ এই বস্তুটো দিজ লাইনছ আৰ নাথিং বাট নগিং দিজ লাইনছ আৰ নাথিং বাট নগিং ইট ইজ এন ইণ্টাৰমিডিয়েট হৰাইজেণ্টেল ওডেন মেম্বাৰ আৰু বেচিকেলি ওডেন মেম্বাৰ হয় চ' আমাৰ কাৰেক্ট এনচাৰটো কি হ'ব নগিং ইজ এ কমন ওডেন পাৰ্টিশ্যন ইজ আপাৰ হৰাইজেণ্টেল ওডেন মেম্বাৰ নহয় লোৱাৰ হৰাইজেণ্টেল নহয় ইট ইজ এন ইণ্টাৰমিডিয়েট হৰাইজেণ্টেল ওডেন মেম্বাৰ্ছ অ'কে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ ইট ইজ এ ইণ্টাৰমিডিয়েট হৰাইজেণ্টেল ওডেন মেম্বাৰ্ছ নেক্সট আমাৰ হৈছে কুৱেশ্যন নম্বৰ 14 সুধিছে কি এয়াৰ এণ্ট্ৰাইন কংক্ৰিট ইজ ইউজ ফৰ লাইনিং ৱালছ অফ ৰুফছ ফৰ মেকিং যিবিলাক কংক্ৰিটত এয়াৰ এণ্ট্ৰাইন থাকে মানে এয়াৰ পাৰ্টিকলছ বহুত থাকে তো সেইবিলাক কংক্ৰিট কি হয় কি কাৰণে ইউজ কৰা হয় বেচিকেলি এয়াৰ যিমান থাকিব সিমানে এই হিটটো ইনচেল কৰিব পাৰে আৰু এজ ৱেল এজ এয়াৰৰ পৰিমাণটো বাঢ়ি গ'লে ছাউণ্ডৰো ইনচুলেশ্যনটো বাঢ়ি যায় চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ বট এ এণ্ড বি দেন আমাৰ কুৱেশ্যন নম্বৰ 15 সুধিছে দ্য প্ৰজেকশ্যন অফ হেড অৰ চিল অফ এ ড'ৰ অৰ উইণ্ড' ফ্ৰেম উইণ্ড' আৰু ড'ৰ ফ্ৰেমৰ যিটো প্ৰজেকশ্যন সেইটোক আমি কি বুলি কওঁ হৰ্ণছ বুলি কওঁ মনত ৰাখিব এইটো প্ৰায় সুধি থাকে এণ্ড দেন হৈছে কাপল ৰুফ ইজ ইউজ ফৰ স্পান ইট ইজ এন কমপ্লিটলি ৰিমেম্বাৰিং কুৱেশ্যন হয় চ' মনত ৰাখিব 3.5 মিটাৰৰ পৰা যদি কম হৈ যায় দেন ইট ইজ কল এজ কাপল ৰুফ নেক্সট আনাডাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন ইন এ জেক আৰ্ক ফ্ল' দ্য ৰাইজ ইজ স্কিপ্ড জেক আৰ্ক ফ্ল'ৰ কাৰণে ৰাইজটো আমি 1/12 অফ দ্য স্পান লওঁ মনত ৰাখিব ইফ 30 মিটাৰ্ছ ইন এজ এ পাৰ্পেণ্ডিকুলাৰ ডিষ্টেঞ্চ ডি ফ্ৰম দ্য কাৰেক্ট এলাইনমেণ্ট দ্য এৰৰ ইন দ্য লেণ্ড ইজ ইয়াৰ ফৰ্মুলাটো হৈছে ফৰ এলাইনমেণ্ট লেণ্ড দ্য ফৰ্মুলা ইজ 2 × L এল ইজ নাথিং বাট দ্য চেইন লেণ্ড চ' 2 × হিয়াৰ উই গেট ডি স্কুৱাৰ বাই 2 × হাউ মাছ দ্য চেইন লেণ্ড 30 মিটাৰ চ' উইল গেট ডি স্কুৱাৰ বাই 60 উইল গেট ডি স্কুৱাৰ বাই 60 অ'কে চ' আমাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট আমাক সুধিছে কৰ্চ হেয়াৰ ইন চাৰ্ভেয়িং টেলিস্কোপ ছাৰ চাৰ্ভেয়িঙৰ টেলিস্কোপত যিবিলাক ক্ৰছ হেয়াৰ থাকে সেইবিলাক আমি ক'ত পতি ক'ত থাকে কৰ্চ হেয়াৰটো আপোনালোকে যদি চাৰ্ভেয়িঙৰ যিটো থিয়'ডলাইটৰ হওক বা ডাম্পি লেভেলৰ যিটো টেলিস্কোপ আছে তাত চাব এটাত আছে অবজেক্টিভ লেন্স থাকে ইয়াতে আৰু ইয়াতে আমাৰ কি থাকে আই পিচ থাকে আৰু আমাক সুধিছে কছ হেয়াৰটো আমাৰ ক'ত থাকে আই পিছত থাকে নে অবজেক্টিভত থাকে নে ইয়াৰ এই মাজত থাকে নে এইফালে থাকে নে এইফালে থাকে সুধিছে চ' মনত ৰাখিব দ্য অবজেক্ট দ্য ক্ৰছ হেয়াৰ হুইচ ইজ ইউজ টু ইণ্টাৰচেক্ট দ্য অবজেক্ট দিজ ক্ৰছ হেয়াৰ ইজ অলৱেজ প্লেচ ইন দ্য আই পিচ অ'কে দ্য ক্ৰছ হেয়াৰ ইজ বেচিকেলি শ্বেপটো হৈছে আমাৰ প্লাছ চিম্বল অ'কে এই ক্ৰছ হেয়াৰটো আমাৰ আই পিচত স্থাপন কৰা হয় অ'কে কেতিয়াবা সুধে লাইন অফ কলিমিনেশ্যন কি হয় এই আই পিচৰ চেণ্টাৰৰ পৰা আমাৰ অবজেক্টিভৰ চেণ্টাৰলৈকে যিটো ডিষ্টেঞ্চ সেইটো হৈছে লাইন অফ কলিমিনেশ্যন অ'কে আৰু সেই লাইন অফ কলিমিনেশ্যনটো কিহৰ লগত পাৰ্পেণ্ডিকুলাৰ হয় ভাৰ্টিকেল এক্সিছ অফ দ্য টেলিস্কোপ সেইটো কেতিয়াবা সুধে চ' কুৱেশ্যন 19ৰ কাৰেক্ট এনচাৰ হৈছে ইন ফ্ৰণ্ট অফ দ্য আই পিচ ইন ফ্ৰণ্ট অফ দ্য আই পিচ নেক্সট আমাৰ কুৱেশ্যন নম্বৰ 20 সুধিছে এ ৰিলেটিভলি ফিক্সড পইণ্ট অফ নন এলিভেশ্যন নন এলিভেশ্যন এটা আছে তাৰ যিটো ফিক্সড পইণ্ট সেইটোক আমি বেঞ্চ মাৰ্ক বুলি কওঁ অ'কে বেঞ্চ মাৰ্ক বেঞ্চ মাৰ্ক যদি আমি যদি চাৰ্ভিং কৰিব যাওঁ তেতিয়া প্ৰথমতে আমি কি কৰোঁ বেক চাইড আমি লওঁ ক'ত লওঁ বেঞ্চ মাৰ্কত লওঁ কাৰণ আমি তাত তাৰ এলিভেশ্যনটো আমি গম পাওঁ বাই মিনছ অফ লেটিটিউড লংটিউডৰ পৰা অ'কে চ' দিজ অল আৰ 20 কুৱেশ্যনছ আই থিংক ইফ ইউ লাইক মাই ভিডিঅ'জ If you understand all the questions, then please like, subscribe and share with friends. In the next part, we will discuss from question 20 to question 50. So till then, bye-bye. Thank you.